দহ মে'ত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথমটো বৰ্ষপূৰ্তি। বিজেপি চৰকাৰৰ বৰ্ষপূৰ্তি অনুষ্ঠানক লৈ খানাপাৰাত বিশাল আয়োজন। বৰ্ষপূৰ্তি অনুষ্ঠানত ভাগ ল'ব দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহে। হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে দহ মে'ত এবছৰ সম্পূৰ্ণ কৰিব। প্ৰথমটো বৰ্ষপূৰ্তিৰ বাবে খানাপাৰাত বিশাল আয়োজন বিজেপি চৰকাৰৰ। একেলগে ডেৰ লাখ লোকে বৰ্ষপূৰ্তি অনুষ্ঠানত ভাগ ল'ব পৰাকৈ খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত সাজি উলিওৱা হৈছে প্ৰেক্ষাগৃহ। আমাৰ চৰকাৰৰ এবছৰ পূৰ্ণ হোৱাৰ আমাৰ বাবে এটা অতি পবিত্ৰ মুহূৰ্ত তেখেত অসমলৈ আহিছে। তেখেতক আমি আদৰ অভ্যৰ্থনা জনাবৰ বাবে সীমিত যি আমাৰ ক্ষমতা তাৰে আমি ব্যৱস্থা কৰিছোঁ। মই ভাবোঁ যে গৃহমন্ত্ৰী ডাঙৰীয়াৰ 9 আৰু 10 তাৰিখৰ ভ্ৰমণ সফল হ'ব। 9 তাৰিখে ৰাতিপুৱা তেখেতে ভাৰত বাংলাদেশ সীমান্ত পৰিদৰ্শন কৰিব মানকাছাৰত, আৰু ভাৰত বাংলাদেশ সীমান্তৰ কাঁইটীয়া তাঁৰৰ ব্যৱস্থাৰ পৰা টেকন'লজিকেলি যি তাতে বিভিন্ন ব্যৱস্থা কৰা হৈছে সেই গোটেইবোৰ তেখেতে পৰ্যবেক্ষণ কৰিব। তামোলপুৰত গৈ তেখেতে BSFৰ এটা অনুষ্ঠানত যোগদান কৰিব। নতুনকৈ চেঞ্চাছ আৰম্ভ হ'ব, তাৰ প্ৰাক মুহূৰ্তত চেঞ্চাছৰ কাৰ্যালয় এটা তেওঁ আমিনগাঁৱত উদ্বোধন কৰিব। গধূলি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আহি আমি এখন অত্যাধুনিক যি নতুন ছুপাৰ স্পেচিয়েলিটি হস্পিটেল বনাইছোঁ কাৰ্ডিঅ'লজি আৰু নিউৰলজিৰ চিকিৎসাৰ বাবে, সেই চিকিৎসালয়খন তেখেতে অসমৰ জনসাধাৰণৰ বাবে উৎসৰ্গিত কৰিব। বৰ্ষপূৰ্তি অনুষ্ঠানটোক লৈ গুৱাহাটীৰ অলিয়ে গলিয়ে এতিয়া কেৱল বিজেপিৰ পোষ্টাৰ আৰু হোৰ্ডিংছ। এটা বছৰৰ কাৰ্যকালত হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে কিমান প্ৰতিশ্ৰুতি পূৰণ কৰিলে সেয়া হিচাপ ৰাইজে কৰিব। কিন্তু বৰ্ষপূৰ্তি অনুষ্ঠানক লৈ এতিয়া ব্যাপক উখল মাখল সমগ্ৰ মহানগৰীত। কেমেৰাত অমৰৰ সহযোগত সমীৰণ শইকীয়াৰ ৰিপৰ্ট, টাইম গুৱাহাটী।